নাছিল, ল'ৰাটো মৰি আছিলে ইয়াতে। মই একদম এইখিনিতে ইমানটো ভয় লাগিলে নহয়, ঘামকৈ আহি পৰিলে, প্ৰথম অভিহে মানে মই বাচিলোঁ, কোনোমতে খাই বৈ আছিলোঁ এইটো ঘৰতে। ভাগতে মানে শুই থকা অৱস্থাতে আমি একো গমেই নাপাওঁ, মই বতাহ দিছে বুলি দেৰিলৈকে শুইছিলোঁ, দেৰি মানে 12:30 বজাত মইলৈকে হাঁহ পাই আছিলোঁ। তাৰপিছতে টোপনি গ'লোঁ, গম নাপাওঁ, মই মৰি যোৱা হ'লেও গম নাপাওঁ। কঠোৰমপি ল'ৰা পোৱালীকেইটা মই উলিয়াই দিওঁ, চিঞৰ বাখৰ কৰি দিয়াৰ কাৰণে কঠোৰমপি প্ৰাণ ৰক্ষা পৰিলে, তিনিটা প্ৰাণী কোনোমতে ৰক্ষা পৰিলে, ঘৰতো একোৱেই নাই, চেঁচো থাকিবলৈ বকুটা পকা খুটা চুটা সব ভাগিছে, একোৱেই নাই, আপোনালোকে দেখিছে। ইমান দিন নোযোৱা কৰি যেনে তেনে ল'ৰা পোৱালীকেইটা পোহপাল দি আছিলোঁ। মুখ্যমন্ত্ৰীলৈ মই কাঠৰ অনুৰোধ যাতে মোক কিবা এটা দয়া কৰি ঘৰটো বনোৱাৰ বাবে ব্যৱস্থা কৰি দিয়ে যেন। মোৰ একোৱেই নাই, দুটা ল'ৰা ছোৱালী পঢ়োৱা বিনিময়তো 10 টকা পইচাও আহি নাই, মই দিনটো কাম নকৰিলে মোৰ নচলে। মানুহৰ ঘৰে ঘৰে চাবোন তেলো কেতিয়াবা বেচোঁ, কামো কৰোঁ, চাউল চাউল ধান চাওঁ, এইখিনি কৰি মই ল'ৰাকেইটা পোহপাল দি আছিলোঁ। গতিকে মুখ্যমন্ত্ৰী ছাৰলৈ মই অনুৰোধ দেখিলোঁ, মোৰ যাতে কিবা এটা উপায় দিয়ে ল'ৰা পোৱালীকেইটা লৈ থাকিবলৈ। মোৰ সকলো বস্তু কিনা চাউলৰ পৰা পাতলৈকে 20 কেজি চাউল পাওঁ, 1 কেজিয়ে নাতে, তথাপি মই কিনি হ'লেও খাই কোনোমতে আছিলোঁ। এতিয়া মোৰ তাকো থাকিবলৈও ঠাই নোহোৱা হ'ল, এতিয়া ইমান ডাঙৰ দুজোপা গছ পাৰি মোৰ ঘৰটো একেবাৰে। আমাৰ আজি ৰাতি প্ৰাকৃতিক দুৰ্যোগে এই পুহ নিশা এটা ডাঙৰ ধুমুহাই সত্ৰখনৰ মূল পুৰণখন ভাঙিয়ে একেবাৰে চূৰ্ণ বিচূৰ্ণ কৰে, প্ৰায় 3-4 জোপা গছ উঘাল খাই নতুনকৈ নৱনিৰ্মিত এই প্ৰস্ৰাৱগাৰ শৌচাগাৰো ভাঙি বিস্তৰ ক্ষতি সাধন কৰে। গতিকে আমি সাংবাদিকক আমন্ত্ৰণ জনোৱাত তেওঁ সেইখিনি চোৱা চিতা কৰেহি। আমি আশা ৰাখিছোঁ যে ঐতিহ্যপূৰ্ণ এই সত্ৰখনি জৰাজীৰ্ণ হৈ থকা অৱস্থাত আমি নতুনকৈ নিৰ্মাণ কৰিবলৈ লোৱা হৈছেহে, ইতিমধ্যে যিখিনি বিস্তৰ ক্ষতি সাধন কৰিলে সেইখিনি যেন চৰকাৰে অন্তত এই সত্ৰখনৰ প্ৰতি অকণমান দায়বদ্ধ হৈ এই ক্ষতি হোৱা বস্তুখিনি যেন আমাৰ নিৰ্মাণ কৰাত অকণমান সহায় কৰে, তাৰ কাৰণে আমি চৰকাৰলৈ অনুৰোধ জনালোঁ। আৰু ঈশ্বৰ কৃষ্ণ ভগৱানজন কৃপানুগ্ৰহৰ সত্ৰৰ মান মৰ্যদা ৰক্ষা কৰিবৰ কাৰণে আমি এই পুৱাবেলাই ভগৱন্তলৈ প্ৰাৰ্থনা জনাইছোঁ, আৰু আপোনাৰ সৈতে যেন সত্ৰখনৰ প্ৰতি অন্ততঃ অকণমান দায়বদ্ধ হয় তাৰ কাৰণে চিন্তা চৰ্চা কৰিবৰ কাৰণে প্ৰাৰ্থনা জনাইছোঁ।